চলো মা, আজি মই এটা চাইতে আহি কিনা আছে, এইটো কি হৈ কিনা আছে বেছি দেৰি দেখাই দিব। এতিয়াতো অলপ দুখ পাইছে, তো অলপ টেষ্ট কৰিব, অলপ বেছি দেৰি দেখাই দিব ন। চলো চলো মা, চলো। আচ্ছা, তো মই এতিয়া পৌঁছিছে, চাইটো পৌঁছিছে, কি হৈ কিনা আছে তো এটা চাই ল'ব। টিভি খুলি কিনা আছে, এইটো আছে আপনি অ এইটোৰ পৰাতো ক'ত কাম কৰিব না। এই আপনি বি চাই ল'বি, এইটোকেতো ডিছপ্লে আছে, মই লাষ্ট ভিডিঅ' দিবি কৈছে এইটো নহ'তো ডিছপ্লে। এতিয়া 2.10 ভল্টেজ পাই আছে, এইটোৰ পৰাতো কাম নকৰিব। আৰু এইটো তিনিটাতো ৰেটিফায়াৰ আছে, এইটো পুৰা চাই টাউন হৈছিলতো। আৰু এইটো আছে, এইটো চেইন কাৰ্ডটো, এইটো আছে মই লাষ্ট টাইম দি দেখাইছে আপনি খানকে। আপনি চাই ল'ব, এতিয়া 12.2 লগাটো বেটাৰী লগাটো আছে, টিজে বেটাৰী লগাটো। আৰু এইটো আছে এলাৰ্ম লগাটো, এইটোকে কয়। এইটো দুটা লাইট চলি আছে না, এছ পি ডি ফেল একটাতো, টিজিঅ'টো অল্টাৰনেটৰ ফেল্ট, এইটো এইটোখন চব লগাটো এলাৰ্ম লগা আছে। আৰু এইটো নিচে দিবি এলাৰ্ম লগা আছে, আপনি চাই ল'বি পাৱাৰ পাৱাৰকে কমকে মেন্স ফেল দন চব এলাৰ্ম লগা আছে। চাইটো অট'মেশ্যন দি চলি থাকিছে, ল'বি আচানক অট'মেশ্যন কাম নকৰা হৈছে, তো মই আহি কিনে চাইছিলে, আহি আপনি বি চাই ল'বি কেতিয়া আমাৰ চাইটো অট'মেশ্যন দি চলি থাকিব। এইটো এলাৰ্ম একটা বি আহিলে অট'মেশ্যনটো কাম নকৰিব, এইটোতো ঠিক আছে। এইটো টি জি ফুল দি এইটোতো নাহিব লাগে, আৰু এইটো দুইটাটো বি নাহিব লাগে, হ'লে বি এইটো একটাতো এইটো ভল্টেজ কম দি থকাৰ পৰা না, এইটোৰ পৰা আহি আছে। আমাৰ কেতিয়া টি জি টি জি চলাইলে এইটোতো এনেই অট'মেটিকলি ভাল হৈ যাব, এনেই তাই নিজৰ চাই যাব না, হাতাই যাব। তো চাব চলাব না, নচলাব টি জিটো। তো বাই চান্স এনেকুৱা থকা টাইম দিয়ে আপনি কাৰণ এইটো হোৱাইট বাদাম দুটাটো একেলগে মাৰিবি, ষ্টাৰ্ট হ'ব না নহ'ব চাব। আচ্ছা, এইটোৰ পৰা কাম নকৰে, তো অ কাম কৰে আছে না। তো আপুনি কাৰণ এতিয়া চাই ল'বি ৰেটিফায়াৰ লগাবি লাগ পাইছে, এতিয়া ভল্টেজটো বি আস্তে আস্তে উঠি যাব। তো ভল্টেজ লগাটো 46 হৈছে, আৰু আপুনি কাৰণ চাই ল'বি তিনিটা ৰেটিফায়াৰ বি কাম কৰি আছে। আৰু এতিয়াতো অলপ নাইচ বেছি হ'ব, এইটো কিয় টি জিটো চলিছে না, তাই নিজৰ চলিছে, মই ৰিচেট মাৰি কিনে। তো আপনি কাৰণে চাই ল'বি এইটো আগতে টি জি ফুল দি লগাবি, এটা লাইট চলি থাকিছে, এইটো বি চাইছে। আৰু ইয়াতে ওপৰতে বি টি জি অল্টাৰনেটৰ ফুল ফেল্ট, আৰু একটাতো চাইড বেটাৰী ল' এইটো দুইটা লগাবি চাইছে। তো এতিয়াতো তুমি চিন্তা কাম কৰিব, এইটো কেতিয়াবা কেতিয়াবা এনেকুৱা হেং মাৰি থাকে না, তো এইটো ৰিচেট দিবই লাগে। আৰু আপোনালোকক দেখাই গা BTS और पीटर पैन। तो आप लोग देख लीजिए, ये हाँ पे अभी तो सब मिल चुका है, वो पावर तो पावर तो हो गया अभी, तो 5 मिनट पीछे थे साइड तो आप होगा। ये तो ऐसे अलार्म और इधर तो मैं कनेक्ट करी थी ना, अरे तो फैन लगा के आपकी ना बैंक को हालत हो जाओ ना। আৰু এইটো আছে বেটাৰী বেংক, মই লাষ্ট টাইম বি একটা দেখাইছে, যদি অলপ ছোটো থাকিছে, দুলাগাটো 300 mAh লগাই থাকিছে। আৰু এইটো লগাটো চাই ল'বি আপুনি ইমান ডাঙৰ আৰু ইমান লম্বা আছে, এইটো 600 লগা আছে। আৰু এইটো লগাটো এইচ পি এল লগা আছে, বেটাৰী লগাটো এইচ পি এল কোম্পানী লগা আছে না। আৰু এইটো বি আছে ফায়াৰ এক্সটিংগুইশ্বাৰ বি আছে, ইমাৰ্জেঞ্চি নিমিলে কাটি দি আছে। এইটো এলাৰ্ম লগা আছে, আপুনি চাই গৈ ফায়াৰ এণ্ড স্মক, ফায়াৰ এণ্ড স্মক এলাৰ্ম লগা আছে। এইটো কিবা কিবি জ্বলি থাকিলে না, তাতে পৰা অট'মেটিক ধোঁৱা ওলাব, আমাৰ কানেকশ্যনটো ঠিক ঠিক না থাকিলে এইটো পৰা ধোঁৱা ওলাব। তো এতিয়াতো কামটো খতম হৈছে, ঘৰতে যাম। দেখি পেট নিউজ একটা আছে দেই, এইটো সঠিক তাৰ পৰা কল কৰি কিনে না, মই লগা বাইক লগা টায়াৰটো পিছে লগাটো হাৱা যায় কিনা আছে কৈছে। এইটোৰ পৰা আয়া মনটোকে থাকিছিলে,
মানুহ এক তাকে হতিছে ঈশ্বৰ মৰম পৰা এইটো পাইছে পিছকা তো এইটোৰ পৰা হ'ব না নহ'ব চাব হাবা মাৰি কিনা চাব এইটোৰ পৰা হোৱা নাই গৈলে হৈছে ব্ৰছ একটা পিছাৰি কিনা পানী দিব আৰু পকি কিনা লৈ যাব কি কৰিব না উপায় নাই দ তো এইটো আছে পাইকটো অ হাৱাটো নাই নাই কিনা হৈ না যাইছে না চাই লপি আই চেপটা হৈ কিনা আছে মেহে হৈ কিনা আছে আরে ইয়ার কিউ আমার সাথ এসা হো রা হ্যায় না কিতা একটা দিয়ে চাবাই না থাকে ওদের তো চান না কোথা আর কোজাল তো মহিলা বেস্ট ফ্রেন্ড আছে তো আবা হালিব তো হৈছে ঈশ্বৰ মৰম পৰা এইটো মানুহ লগাই একটা মাঙিছে পিছকাৰটো এইটো পৰা হৈছে তো তাই কেবি মালিক কেবি থেংক ইউ জনাই দি আছে তো ঠিক আছে ওলাই যাব এতিয়াতো আৰু ৰাস্তা দি কিবা কিবি হ'লে নকওঁতে না তো ঠিক আছে নেক্সট ব্লগতে লগ কৰিব চ বাই বাই চালামা